আশা করিছো সকলো ভালে আছে। মই ভালে আছো, বর্তমান ইউনিভার্সিটিত আছো আৰু যেহেতু ক্লাস হোৱা নাই গার্ডেনত এনেই বহিবলৈ আহিলো আৰু ভাবিলো গার্ডেনখন বহুত ধুনীয়াকৈ সজাই থৈ দিছে, চাৰিওফালে দেখিছো চাগে ইমান ধুনীয়াকৈ সজাই থৈ দিছে। ভাবিলো গোটেই গার্ডেনখন আজি আপোনালোকক ভালকৈ এবাৰ দেখাই দিওঁ, তো সেইবাবে ভাবিলো ব্লগ বনাই দিওঁ। তেন্তে চাই থাকিব ব্লগটো আৰু যদি ভাল পায় আমাৰ গার্ডেনখন তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু প্লিজ ছাবস্ক্রাইব কৰি দিব। আৰু আমাৰ গোটেই গাৰ্ডেনখন বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ ভাগত ভগোৱা হৈছে, সেয়েহে বেলেগ বেলেগ ডিপাৰ্টমেণ্টে বেলেগ বেলেগ পাৰ্টবিলাক মেইনটেইন কৰে। তাতে চাওঁ আহকচোন, এইখন হৈছে গাৰ্ডেন কি যোনখন ডিপাৰ্টমেণ্ট ছ'চিয়লজিয়ে মেইনটেইন কৰে, আৰু এই ৰোডটোৰ নাম হৈছে মাই মাডাৰ ৰোড। আৰু পাহাৰৰ মাজত থকা ধুনীয়া গছ গছনিৰে ভৰা এখন আমাৰ ইউনিভাৰ্চিটিৰ গাৰ্ডেন, কেতিয়াবা আহিবচোন চাবলৈ। এইটো পাৰ্ট হৈছে ইংলিছ ডিপাৰ্টমেণ্টৰ, এইটো হৈছে গাৰ্ডেন এম। তানাজ, তোমাৰ ফিলিংটো কৈ দিয়া। মোৰ বহুত ভাল লাগিছে, লাইনৰ লগত দিয়া হতাশ মাৰিয়ে দিওঁ আৰু। মোৰ পইচা, মোৰ পইচা। কি আহিছে নাজানো দে ভিডিঅ'।